হ্যালো বন্ধুসকল, বন্ধুসকল আহকচোন, আজি এইটো ছিট চাইছেনে? এইটো এটা গোল্ডেন ছিট হয়। এই ছিটৰ সহায়ত আমি কেনেকুৱা ধৰণৰ কি ডিজাইনৰ আমি আপোনালোকৰ আগত বনোৱাই দেখুৱাম। কিন্তু একচুৱেলি মোৰে বিশ্বাস নহয় বন্ধুসকল, এইটো ছিটত আৰু এনেকুৱা ধুনীয়া ধুনীয়া এনেকুৱা বিউটিফুল যদি বস্তু হ'ব, মোৰে বিশ্বাস নহয়। কিন্তু 100% আপোনালোকৰ আগত এইটো ছিটৰ সহায়ত এনেকুৱা ধৰণৰ বস্তু বনাম বন্ধুসকল। সেই বস্তুবিলাক হ'ল এই উইচ কাৰ্ড। মানে আপোনালোকৰ যদি বিয়াত কোনোবা বিয়াত কোনোবাজনে যদি উইচ কৰিব খোজে, তেনেহ'লে ধুনীয়াকৈ ইয়াত নাম বিভিন্ন ধৰণৰ বস্তু লিখি ডিজাইন কৰি আপোনালোকে দিব পাৰে বন্ধুসকল। আৰু বস্তু কি নেম প্লেটো বনাব পাৰে বন্ধুসকল। কোনোবা অফিচ বা কোনোবা কিহত যদি আপোনালোকে নেম প্লেট বনায়, তেনেহ'লে বন্ধুসকল এইটো বঢ়িয়াকৈ ডিজাইন কৰি ইয়াতে আমি নাম প্লেট বনাই দিব পাৰোঁ বন্ধুসকল। এই গোটেইখিনি বস্তু বন্ধুসকল আজিয়ে এতিয়াই আপোনালোকৰ সন্মুখত আমি বনোৱাই দেখুৱাম বন্ধুসকল। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, এতিয়া মোৰ বা আমাৰ নিজৰ মতে আমাৰ এটা নাম বা কিবা আমাৰ ইউটিউব চেনেলৰ হেৰি আমি বনাইছোঁ। এইখিনি আপোনালোকৰ আগত দেখুৱাম। আপোনালোকক যিকোনো ধৰণৰ আমি বনাই দিব পাৰিম বন্ধুসকল। আহক, এয়া আমি অলৰেডি হৈ গ'ল, এতিয়া আমি উঠাই আপোনালোকক দেখুৱাই আছোঁ বন্ধুসকল। ইয়াত চাওক বন্ধুসকল, ইয়াত কিন্তু আপোনালোকে বুজিয়ে নাপাব, কিন্তু ইয়াতে এটা কণ্ডিশ্যন আছে বন্ধুসকল। ওপৰৰ পৰা এইখিনি আমি গুচাই দিম বন্ধুসকল। ইয়াত গুচাই দিলোঁ বন্ধুসকল। গুচাই দিয়াৰ পিছত ধুনীয়াকৈ আহিল বন্ধুসকল। ইয়াত চাওক, ৱেলকাম টু এলই ব্লগছ, ইনষ্টাগ্ৰাম, ফেচবুক, এই গোটেইখিনি বস্তু বন্ধুসকল আপোনালোকৰ আগত বনোৱাই দেখুৱালোঁ। বন্ধুসকল, এই ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগে, তেনেহ'লে কাইণ্ডলি আপোনালোকৰ এটা লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব বন্ধুসকল। আপোনালোকৰ এটা এটা লাইক, শ্বেয়াৰ, কমেণ্টে আমাক ভিডিঅ' বনোৱাত সহায় সহযোগিতা কৰিব বন্ধুসকল। বন্ধুসকল, নেক্সট ভিডিঅ' ইয়াতকৈ ধুনীয়া ধুনীয়া বস্তু কেনেকৈ বনাম সেইবিলাক বস্তু আপোনালোকৰ আগত দেখুৱাম। আপোনালোকে আমাৰ লগত থাকক, ভিডিঅ'টো চাই থাকক বন্ধুসকল। আজিৰ কাৰণে এইখিনিয়ে। থেংক ইউ, ধন্যবাদ।